অলপমান বেংকত ক্লিয়ারেন্সৰ অলপমান দেৰি লাগিছিলে, বেংকে জনাইছিলে তেখেতসকলৰ কাৰিকৰী ডিফল্টৰ কাৰণে সময়মতে পইচাখিনি আমি দিয়া চেকখন জমা দিব পৰা নাছিলে, ইতিমধ্যে সেইটো ইস্যু হৈ গৈছে। চেক বাউন্স কি হ'ল? অলপমান বেংকত ক্লিয়াৰেন্সৰ অলপমান দেৰি লাগিছিলে, বেংকে জনাইছিলে তেখেতসকলৰ কাৰিকৰী ডিফল্টৰ কাৰণে সময়মতে পইচাখিনি আমি দিয়া চেকখন জমা দিব পৰা নাছিলে, ইতিমধ্যে সেইটো ইস্যু হৈ গৈছে। চেক বাউন্স কি হ'ল? অলপমান বেংকত ক্লিয়াৰেন্সৰ অলপমান দেৰি লাগিছিলে, বেংকে জনাইছিলে তেখেতসকলৰ কাৰিকৰী ডিফল্টৰ কাৰণে সময়মতে পইচাখিনি আমি দিয়া চেকখন জমা দিব পৰা নাছিলে, ইতিমধ্যে সেইটো ইস্যু হৈ গৈছে।